এইখন যে নাগৰিকত্ব সংশোধনী বিধেয়ক, যাৰ বিপক্ষে আপোনালোক আজি আহি ইয়াতে থিয় হৈছে খানাপাৰা বিলত, এতিয়া আহিলে কি হ'ব এইখন বিধেয়কখন? আমি চাবলৈ আহিছোঁ। কি চাবলৈ আহিছে আপোনালোকে? আমাৰ এই মহাত্মা গান্ধী আহিব, আমি চাবলৈ আহিছোঁ ফূৰ্তি কৰি। আৰু যে এই যি মহাত্মা গান্ধী আহিব বুলি ক'লে আপুনি, এই কি কাৰণে আহিব মহাত্মা গান্ধী? ৰাইজক কিবা সান্ত্বনা দিব আৰু।